কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ স্নাতকোত্তৰ অসমীয়াৰ এই বিশেষ পাঠ্যক্ৰমৰ এই বিশেষ আলোচনাটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমি স্নাতকোত্তৰ অসমীয়া পাঠ্যক্ৰমৰ প্ৰথম ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয় অৰ্থাৎ অসমীয়া সাহিত্যৰ বুৰঞ্জী আদিৰ পৰা মধ্যযুগলৈ ইয়াৰ দ্বিতীয় অধ্যায় প্ৰাচীন অসমীয়া সাহিত্যৰ ৰূপৰ পিছৰ যিটো অধ্যায় অৰ্থাৎ উদ্ভৱকালৰ অসমীয়া সাহিত্যৰ ৰূপ এই পাঠৰ আমি দ্বিতীয় খণ্ডটিৰ আলোচনা কৰিবলৈ ওলাইছোঁ। ইয়াত আমি মন্ত্ৰ সাহিত্যৰ বিষয়ে আৰু অলপ কথা আলোচনা কৰিম। ইতিমধ্যে আপোনালোকে গম পাইছে যে অষ্টম নৱম শতিকাত বিখ্যাত দাৰ্শনিক শংকৰাচাৰ্যৰ ওপৰত কামৰূপৰ এগৰাকী তান্ত্ৰিকে তেওঁৰ ওপৰত তন্ত্ৰমন্ত্ৰ কৰিছিলে বুলি আমি এটা এটা কাহিনী আছে যে সেইগৰাকী কামৰূপৰ সেই ব্যক্তিগৰাকীয়ে তেওঁক বান মাৰিছিল আৰু তাৰ ফলত তেওঁ ভগন্ত ৰোগ হৈ মৃত্যু হৈছিল। এই বিষয়ে আমি আগতে আলোচনা কৰিছোঁ। তাৰপিছত মুছলমান ইতিহাসবিদসকলেও তেওঁলোকৰ ৰচনাত প্ৰাচীন কামৰূপৰ তন্ত্ৰমন্ত্ৰৰ লগত জড়িত দিশবোৰৰ কথা তেওঁলোকৰ ৰচনাৰাজিত তেওঁলোকে উল্লেখ কৰিছে আৰু সেই ৰচনাসমূহৰ ভিতৰত উল্লেখযোগ্য হৈছে আলমগীৰনামা আৰু বাহাৰিস্থানী ঘায়তী পাতশ্বাহনামা, পাতশ্বাহ বুৰঞ্জী ইত্যাদি। আলমগীৰনামাত উল্লেখ আছে যে যিসকল লোক কামৰূপলৈ আহে তেওঁলোকে ইয়াত ওৱাদিহ নোপোৱা হয় আৰু তেওঁলোকৰ নিজৰ দেশলৈ ঘূৰি যোৱাই অসুবিধাজনক হৈ পৰে। অৰ্থাৎ ইয়াৰ পৰা বুজা যায় যে প্ৰাচীন কামৰূপৰ যি তন্ত্ৰমন্ত্ৰৰ যি ধাৰা আছিল সেই ধাৰাৰ যিটো প্ৰভাৱ কিমান গভীৰ আছিল, কিমান শক্তিশালী আছিল। তাৰপিছত আমি প্ৰাচীন কামৰূপত তন্ত্ৰমন্ত্ৰৰ চৰ্চা বিষয়ে আমি যিখিনি পুথি বাজি পাওঁ তাৰ ভিতৰত গৌৰক্ষনাথৰ কামৰত্নতন্ত্ৰ, কালিকা পুৰাণ, যোগিনী তন্ত্ৰ এইসমূহ বিখ্যাত গ্ৰন্থ, অৰ্থাৎ এইসমূহ বহুচৰ্চিত গ্ৰন্থ। তাৰপিছত আমি আকৌ পাওঁ সৰ্বানন্দ নাথৰ সৰ্বোল্লাসতন্ত্ৰ। যোগী সম্প্ৰদায়ৰ বিস্কৃতিত মৎস্যেন্দ্ৰনাথৰ পৰকায় প্ৰৱেশৰ কথা আছে আৰু ইয়াৰ এই উল্লেখসমূহৰ মাজেদি প্ৰাচীন কামৰূপত যি তন্ত্ৰমন্ত্ৰৰ যি ধাৰা প্ৰৱাহমান আছিল সেই বিষয়ে তথ্য পোৱা যায়। গোৰক্ষ বিজয় নামৰ যি গ্ৰন্থ আছে তাত গোৰক্ষনাথৰ মৃত সঞ্জীৱনী বিদ্যা তেওঁ সেইটো চৰ্চা কৰিছিল। মৃত সঞ্জীৱনী বিদ্যা এইটো তন্ত্ৰৰ দ্বাৰা সম্ভৱ সেই বিষয়ে আলোচনা আছে। আৰু সেইদৰে যোগিনী তন্ত্ৰত আমি সতকৰ্ম সাধনৰ কথা পাওঁ। সেই সতকৰ্ম সাধন পদ্ধতিৰ উল্লেখ আছে আৰু সেই পদ্ধতিকেইটা হৈছে শান্তি, বৈশ্য, স্তম্ভন, বিদ্বেষণ, উচ্চাটন আৰু মাৰণ। গতিকে আমি প্ৰাচীন কামৰূপত এইদৰে তন্ত্ৰমন্ত্ৰৰ যি পদ্ধতি সেই পদ্ধতিৰ কথা আমি গম পাইছোঁ আৰু তাৰ অন্তৰ্গত যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ কথা আমি ইয়াত গম পাইছোঁ। আৰু এটা কথা উল্লেখযোগ্য যে তন্ত্ৰমন্ত্ৰ লগত যোগ সাধন পদ্ধতিৰ এটা দুটাৰ মাজত এটা সম্পৰ্ক আছে কাৰণ যোগ সাধন পদ্ধতিত মন্ত্ৰৰ গুৰুত্ব আছে। আৰু মন্ত্ৰ বুলি ক'লে আমি তন্ত্ৰমন্ত্ৰৰ কথালৈ আমি যাব লাগিব। আৰু তন্ত্ৰমন্ত্ৰ বুলি ক'লে আমি নকাৰাত্মকভাৱে আমি গ্ৰহণ কৰিলে নহ'ব, ইয়াৰ ভাল বেয়া দুটা দিশ আছে। গতিকে যিখিনি সাধনাৰ লগত জড়িত, সাধনাৰ লগত জড়িত সাধাৰণতে কল্যাণকামী হয় আৰু সেইকাৰণে আমি
বিদ্যায়তনিকভাৱে আমি যেতিয়া আলোচনা কৰোঁ আমি তেতিয়া সমভাৱে জানিবলৈ আৰু বিদ্যায়তনিক দৃষ্টিভংগীৰে আমি সেইখিনি কথা বিচাৰ কৰিব লাগিব। ওমকাৰ সাধনৰ প্ৰয়োজনীয়তা স্বীকাৰ কৰা হয় আৰু এই মন্ত্ৰৰ দ্বাৰা মন্ত্ৰ সাধনৰ দ্বাৰা এই সম্ভৱ হয়। ওমকাৰ সাধনত ত্ৰিৰত্নৰ উপলব্ধি কৰাটো বিধান। এই ত্ৰিৰত্ন হৈছে চিৎস্বৰূপ ঈশ্বৰ বা পৰম শিৱ, পৰম শিৱৰ সৈতে নিত্যযুক্ত চিত শক্তি আৰু বিন্দু মহামায়া বা কুণ্ডলিনী। ওমকাৰ আমি পৰম ব্ৰহ্মৰ লগত আমি জড়িত কৰোঁ, এই ওমকাৰেই পবিত্ৰ পবিত্ৰ এই ধ্বনিটো। আৰু চিৎস্বৰূপ ঈশ্বৰ, ঈশ্বৰক পৰম পৰমেশ্বৰ বুলি আমি যাক পূজা কৰোঁ, যাক আমি বিশ্বাস কৰোঁ, আমাৰ যি আধ্যাত্মিক দৰ্শন, সেই চিৎস্বৰূপ ঈশ্বৰ হৈছে আমাৰ যি আত্মা, আমাৰ যি চিত, আৰু সেই চিত আন কোনো নহয়, সেয়া পৰম ব্ৰহ্ম। আৰু সেই পৰম ব্ৰহ্মক ইয়াত কি বুলি কোৱা হৈছে, শিৱ, ভগৱান শিৱৰ লগত সেই তাক সম্বন্ধিত কৰা হৈছে। আকৌ পৰম শিৱৰ সৈতে নিত্যযুক্ত চিত শক্তি, এই শিৱৰ লগত চিত শক্তিটোক সংলগ্ন কৰা হৈছে, সংযুক্ত কৰা হৈছে। আৰু তাৰ লগত আৰু এটা দিশ জড়িত হৈ গৈছে, সেইটো হৈছে বিন্দু মহামায়া বা কুণ্ডলিনী। এই কুণ্ডলিনী হৈছে আধ্যাত্মিক সাধন পদ্ধতিৰ লগত জড়িত কুণ্ডলিনী, আৰু কুণ্ডলিনী চক্ৰ। এই চক্ৰ যিসকলে যোগ সাধন কৰাসকলে কুণ্ডলিনী চক্ৰৰ বিষয়ে জানে। এই কুণ্ডলিনী চক্ৰত জাগ্ৰত কৰিবলৈ আমাৰ শৰীৰত সপ্ত চক্ৰৰ অৱস্থিতি আছে, গতিকে সেইটো এটা বিশেষ ব্যাখ্যাৰ প্ৰয়োজন। গতিকে আমাৰ এই পাঠত আমি উল্লেখ মাত্ৰ কৰিছোঁ, কাৰণ আমাৰ ইয়াত আলোচনাৰ মূল বিষয় হৈছে মন্ত্ৰ সাহিত্য। তাৰপিছত আমি আগবাঢ়ি যাওঁ, আমি হঠযোগৰ কথা পাওঁ। আমি যোগৰ কথা ক'লোঁ, হঠযোগৰ কথা এতিয়া হঠযোগৰ কথা কিছু উল্লেখ কৰোঁ। হঠযোগৰ মনৰ একাগ্ৰতা সৃষ্টি তথা সমাধি লাভৰ প্ৰণৱ, তথা প্ৰণৱ মানে ওমকাৰকে প্ৰণৱ বুলি কোৱা হয়, প্ৰণৱ তথা গায়ত্ৰী মন্ত্ৰৰ গুৰুত্ব অস্বীকাৰ কৰিব নোৱাৰি। গতিকে ভাৰতীয় আধ্যাত্মিক জীৱনত গায়ত্ৰী মন্ত্ৰৰ প্ৰভাৱ অনস্বীকাৰ্য। ঋগবেদৰ গায়ত্ৰী মন্ত্ৰৰ যোগেদি কি কৰা হয়, সূৰ্য দেৱতাক স্তুতি কৰা হয়। জাতি বৰ্ণ নিৰ্বিশেষে সকলো স্তৰৰ মানুহৰ মাজত মন্ত্ৰৰ বিশ্বাস থকা বাবেই মন্ত্ৰ সাহিত্য জনসাহিত্য অৰ্থাৎ পপুলাৰ পয়েট্ৰিক আখ্যা দিয়া হয়। কাৰণ শিক্ষিত অশিক্ষিত অৰ্ধশিক্ষিত সমাজৰ বিভিন্ন স্তৰৰ মানুহ আছে, সকলো স্তৰৰ মানুহে তন্ত্ৰ মন্ত্ৰত বিশ্বাস কৰে। গতিকে এই মন্ত্ৰ সাহিত্য প্ৰাসংকৰী যুগত তাৰ অধিক প্ৰচলন আছিল, অধিক চৰ্চা আছিল। গতিকে সেই সময়ছোৱাতে পঞ্চম ষষ্ঠ চতুৰ্থ পঞ্চম শতিকাৰ পৰা দ্বাদশ ত্ৰয়োদশ শতিকাৰ ভিতৰত মন্ত্ৰ সাহিত্যৰ তাৰ যি বিস্তাৰ হৈছিল আমি ইতিমধ্যে কৈ আহিছোঁ, আপোনালোকৰ নিশ্চয় মনত আছে। গতিকে জনমনত এই মন্ত্ৰৰ যি প্ৰভাৱ, সেই প্ৰভাৱ অনস্বীকাৰ্য। আকৌ আমি এটা কথা মন কৰিম যে মন্ত্ৰ সাহিত্যত যে তন্ত্ৰ মন্ত্ৰৰ মূলতে হৈছে নাৰী বা স্ত্ৰী শক্তি। তান্ত্ৰিক পূজাৰ বাবে মাছ মঙহ বা মাংস আৰু নাৰী অত্যাৱশ্যকীয়। এই বিষয়ে আমি বিস্তৃতভাৱে ইয়াত আলোচনা নকৰোঁ, এইটো এটা অলপ আধ্যাত্মিক বিষয়ৰ বস্তু। আৰু এই যি ইয়াত আমি আকৌ পঞ্চমকাৰৰ কথা আহি পৰে, গতিকে এই বস্তুখিনি আমি সংস্কৃতিৰ পাঠ্য বিষয়, আপোনালোকৰ যিটো সংস্কৃতিৰ যি পাঠ্য বিষয় তাত আমি অসমৰ ধৰ্মৰ কথা যেতিয়া আলোচনা কৰিম আমি তাত সেইখিনি বিষয়ে বিস্তৃতভাৱে আলোচনা কৰিম। এতিয়া আমি আৰু এটা কথালৈ আহোঁ, সেয়া হৈছে মন্ত্ৰশক্তি। মন্ত্ৰশক্তি সম্পৰ্কে হেমচন্দ্ৰ গোস্বামীয়েও লিখিছে যে প্ৰতি মন্ত্ৰৰে দুটা ভাগ থাকে, তাৰে ভাগত সিদ্ধ বা বীজ মন্ত্ৰ বোলে আৰু আন ভাগক সাধ্য মন্ত্ৰ বোলে। এইদৰে মন্ত্ৰ
বিভিন্ন বৈশিষ্ট্যযুক্ত হয়।